নাই নালাগে, ৰাজদ্বীপ ৰাজ্যৰ মই সেই অঞ্চলৰ মানুহখিনিৰ কথাখিনি অলপ বেছি জানিব বিচাৰিছো। আৰু আমাৰ সঞ্জয় কিষাণ আছে, মই অকণ কাম কৰোঁ নেকি, এখেতসকলৰ চাৰিজন আছে, অকণ অকণ চবেই কওক, আপোনাকো দিম অকণমান, তেখেতৰ নহ'লে একে কণ্টিনিউচ হ'বতো। নাই ৰজদিনা অকণমান কৰি লওক, তাৰপিছত অকণমান দিম মই, তাৰপিছত সঞ্জয়কো মাজতে দিম, হ'ব অকণমান অকণমান ৰজদিনাই কৰাৰ পিছতে তুমি, কাৰণ বাকী আৰু দুজন আছে মই নাজানিছিলোঁ। মাননীয় অধ্যক্ষ মহোদয়, আজি সঁচাকৈ বৰ দুখৰ বিষয় যে আজি বিষাক্ত আমাৰ যি সুৰাপান কৰি মানুহ বহুতৰ আজি মৃত্যু হৈ গৈছে। সেইকাৰণে সৰ্বপ্ৰথমে আজি যিসকল মৃত্যুবৰণ কৰা সকলো লোকৰ কাৰণে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জ্ঞাপন কৰিছোঁ যাতে তেওঁলোকৰ বিদেশী আত্মা শান্তি পায়, আৰু লগতে তেওঁলোকৰ পৰিয়ালবৰ্গক কাৰণেও মই প্ৰাৰ্থনা জনাওঁ যে তেওঁলোকে আৰু শক্তি পায়, ধৈৰ্য পায় আগন্তুক জীৱন আগবঢ়াবলৈ কাৰণে। আজি আমি যি আলোচনা কৰি আছোঁ, আজি যি সুৰাপানৰ কাৰণে আজি ইমান ইমান মাছ ডেথ হোৱা সঁচাকৈ দুখ লগা কথা। আজি গোলাঘাট জিলা আৰু যোৰহাট জিলাৰ যি আমাৰ শালমিৰামুখ বাগিচা, শালমিৰা বাগিচা, আধা সত্ৰ, বৰহলা, মেৰাপানী আদি বিভিন্ন ঠাইত আজি 165তকৈ ওপৰ মানুহৰ মৃত্যু হৈছে আৰু 300তকৈ ওপৰ আজি চিকিৎসাধীন হৈ আছে। আজি বিভিন্ন আমাৰ সকলো কথাই নিজৰ নিজৰ যুক্তি আছে, কিন্তু মই আজি ক'ব বিচাৰিছোঁ যে আজি য'ত যে মৃত্যু হৈছে, আজি যে মৃত্যুবৰণ কৰা লোক, আজি কাৰ ঘৰত মৃত্যুবৰণ হৈছে, আজি কোন শ্ৰেণীৰ মানুহ মৃত্যুবৰণ হৈছে, মৃত্যু হৈছে সেইসকল লোকৰ যোনে আজি চাহ বাগিচাত শ্ৰমিকৰ কাম কৰি আছে বা দিন হাজিৰা কৰা লোকসকলৰ, তেওঁলোকৰ ঘৰত ল'ৰা ছোৱালীয়ে কলেজত আজি পঢ়া শুনা কৰিবলৈ সুবিধা পোৱা নাই, তেওঁলোকৰ দুবেলা খাবলৈ কাৰণে আজি তেওঁলোকৰ ওচৰত পইচাৰ বা আৰ্থিক অভাৱ আছে, ঠিক তেনেধৰণে তেওঁলোকৰ আজি ঘৰ দুৱাৰৰ চিকিউৰিটি নোহোৱা হৈছে। এই শ্ৰেণীৰ লোক হৈছে একেবাৰে সৰ্বহাৰা। তেওঁলোক সৰ্বহাৰা এইটো কাৰণে কাৰণ আজি তেওঁলোকৰ ওচৰত আৰ্থিক যি দৰকাৰ আছিলে, সেই আৰ্থিক তেওঁলোকৰ বা পইচা তেওঁলোকৰ যি ইনকাম হ'ব লাগিছিলে আজি নোহোৱাৰ কাৰণে আজি তেওঁলোকে আজি এনেকুৱা এটা কথাত তেওঁলোকে পৰিণত হৈছে। সেইকাৰণে বিভিন্ন এটা পৰিয়ালত যদি 10জন মানুহ পৰিয়ালৰ লোক আছে, এজন সেই উপাৰ্জনকাৰী লোক আছে, আৰু সেই উপাৰ্জনকাৰী লোকজনে আজি ল'ৰাক পঢ়াবই নে খোৱাৰ কাৰণে যোগানে ধৰিব নে কাপোৰ কানি কিনিবলৈ কৰিব, এনেকুৱা বিভিন্ন কথাৰ কাৰণে তেওঁলোকে বহুত চিন্তিত হয়। আৰু আজি তেওঁলোকে সকলো সাৰি পেলাই আজি এই যে বিষাক্ত সুৰা বা যোনটো আজি 1.5 টকা, 2 টকা, 10 টকা, 12 টকা, 20 টকা, 30 টকা, 40 টকা বুলিকে মদ যে খাই আছে, সুৰা যে খাই আছে, চুলাই যে খাই আছে, এইবিলাক কিয় খাইছে, তেওঁলোকে এইবিলাক কথাবিলাক একেবাৰে পাহৰি যাই পেলাই ৰাতি টোপনিটো যাবলৈ কাৰণে তেওঁলোকে খোৱাৰ ব্যৱস্থা লোৱা হৈছে, বা তেওঁলোকে খাই পেলাই আকৌ ৰাতিপুৱা সকলো কথা পাহৰি পেলাই টোপনি যায়, ৰাতিপুৱা আকৌ উঠি পেলাই কামলৈ যাব লাগে, সেইটোৰ কাৰণে আজি এইটো খাইছে। সেইকাৰণে আজি এই সৰ্বহাৰা লোকসকলৰ শ্ৰেণীৰ মানুহৰ মৃত্যু হৈছে। ইয়াত কোনো ধনী পৰিয়ালৰ বা কলেজত পঢ়ি থকা ল'ৰা ছোৱালী পৰিয়ালৰ পৰা আজি এই লোকৰ লোকসকল মৃত্যু হোৱা নাই। আৰু এই আৰু দ্বিতীয়তে হৈছে যে আজি এই অঞ্চলবিলাকত আমাৰ শিক্ষাৰ খুব অভাৱ হোৱাৰ কাৰণে আজি হয়তো আজি এই কথাবিলাক আহি পৰিছে। আজি শিক্ষা যদি থকা হ'লে আজি তেওঁলোকে এই কামবিলাক কৰিব নালাগিলহেঁতেন, কিন্তু কথাবোৰ আমি দেখি আহিছোঁ, সকলোৱে সকলো কথা কৈছে, কিন্তু আজি এই কথাবিলাকৰ জগৰীয়া কোন? মই ভাবোঁ প্ৰথম জগৰীয়া হৈছে চাহ বাগিচাবিলাকত প্ৰথম জগৰীয়া হৈছে প্লেণ্টাৰ্ছসকল, কোম্পানীৰ মালিকসকল। আজি এই যি আমাৰ উপৰোক্ত বক্তাসকলো কৈ গৈছে, আজি যি ব্ৰিটিছ ৰাজৰ কলোনাইজেশ্যন, আজিও এই বণ্ডেড লেবাৰ আজি বনোৱা হিচাপে আজিও চাহ শ্ৰমিকসকলক আজি ব্যৱহাৰ কৰি আছে। সেইকাৰণে তেওঁলোকৰ সদিচ্ছাই নাই বা তেওঁলোকে কোনোদিন চিন্তাই নকৰে যে তেওঁলোকৰ মজুৰিটো বৃদ্ধি কৰিব লাগে। আজি যদি তেওঁলোকৰ ওচৰত পইচা থকা হ'লে, নিজে যদি ভাল এটা উপাৰ্জন কৰিব পৰা হ'লে, তেওঁলোকে নিশ্চয় আজি এই সস্তীয়া মদ খাই পেলাই আজি মৃত্যুমুখত পৰিব নালাগিলহেঁতেন। ঠিক তেনেধৰণে দ্বিতীয় মই
জগৰীয়া ভাবো যে আমাৰ ট্ৰেড ইউনিয়নৰ লোকসকল, আজি ট্ৰেড ইউনিয়নৰ লোকসকল মই এইকাৰণে কৈছো কাৰণ আজি তেওঁলোকে মেনেজমেণ্টৰ লগত তেওঁলোকে এটা মিডিয়াম, আমাৰ শ্ৰমিকৰ আৰু মেনেজমেণ্টৰ লগত যিটো এটা মিডিয়াম আছে সেইটো হ'ল ট্ৰেড ইউনিয়ন। আজি তেওঁলোকে তেওঁলোকে যিটো উপযুক্ত যিটো চুজ কৰি লাগিব লাগিছিলে তেওঁলোকে নোৱাৰিলে, আৰু যিমান চেষ্টা কৰিছে ইয়াতো হৈছে যে শিক্ষাগত অকণমান তেওঁলোকে পিছপৰি আছে বা বিভিন্ন ক্ষেত্ৰত পিছপৰি থকাৰ কাৰণে। সেইকাৰণে মেনেজ ইউনিয়ন ট্ৰেড ইউনিয়নসকলক মই সজাগ হ'বলৈ কওঁ, আৰু জোৰকে লাগিব লাগে, কিন্তু যি পাৱনীয়া বা পি এল প্লেণ্টেশ্যন লেবাৰ এক্টেই হওক বা লেবাৰ লৈ হওক, বিভিন্ন যি আছে মিনিমাম ৱেজেছৰ কথাই হওক, সকলো কথাবিলাক ভালদৰে কথাবোৰ জানি বুজি শুনি পেলাই আজি মেনেজমেণ্টকে হওক বা আমাৰ যি প্লেণ্টাৰ্ছ হওক বা আমাৰ মালিকসকলক তেওঁলোকে দাবী কৰিব লাগে, আৰু দিয়াৰ ব্যৱস্থা কৰিলেহে আচল প্ৰাপ্য আমাৰ শ্ৰমিকসকলে পাব। দ্বিতীয়তে মই ক'ব বিচাৰোঁ যে জগৰীয়া হৈছে চৰকাৰো। মই ভাল পাইছিলোঁ যেতিয়া বাজেটত কৈছিলে যে আমাৰ চাহ শ্ৰমিকসকলৰ কাৰণে বিনামূলীয়া চাউল দিছে, চেনিও দিব আৰু বিভিন্ন কথা দিব, ভাল পাইছোঁ। মই ভাল কথাত মই সদায় আদৰণি জনাওঁ, যদিও বিৰোধী দলত আছোঁ, আই ৱেলকাম। মোবাইল দিছে বা বিভিন্ন আমাৰ আজি সদনতো কোৱা হৈছে সকলো কথা কৰিব লাগে, কিন্তু আজি বিভিন্ন ক্ষেত্ৰতে আজি এই চৰকাৰে নহওক বা যিকোনো চৰকাৰে নহওক, আজি যিমানখিনি কাম আজি চৰকাৰে কৰিবলগীয়া, আজি আমাৰ শ্ৰমিকসকলৰ ক্ষেত্ৰতে নহয় সকলো ক্ষেত্ৰতে সকলো বিভাগতে যিমানখিনি কামবিলাক চৰকাৰৰ লোৱা হৈছে বা কাম কৰাৰ এটা হেৰি স্কিমবিলাক লোৱা হৈছে সকলোতে অৱহেলা দেখা গৈছে। ক'ত চিনচিয়াৰলি কাম হৈছে? আজি ইয়াতে আবকাৰী বিভাগে যিটো ধৰণে কাম কৰিব লাগিছিলে আজি আবকাৰী বিভাগে কাম ভালকৈ কৰা নাই। আজি যদি সঁচাকৈ চিনচিয়াৰিটি থকা হ'লে আজি নিশ্চয় এই যে গোপনভাৱে আজি বিভিন্ন আজি জিলা প্ৰশাসনেই হওক বা পুলিচ প্ৰশাসনেই হওক, সেই জিলাত আমি জানো বা সকলোৱে নিজৰ নিজৰ জিলাত জানে কি ধৰণে অবৈধ ব্যৱসায়বিলাক চলি আছে। সেইকাৰণে চিনচিয়াৰিটি সঁচাকৈ দৰকাৰ। আৰু আজি আজি শিক্ষা ক্ষেত্ৰতো আমি দেখিছোঁ বাগিচা অঞ্চলত, আমি বাগিচা অঞ্চলত দেখোঁ যে যিটো ল'ৰা স্কুলবিলাকত আজি টিচাৰ এজনেই পঢ়াই থাকে, বহুত বহুত ল'ৰা ছোৱালী আজি মাহ ধৰি পাঁচ মাহ ছমাহ আজি যি মিড ডে মিল দিয়া হৈছিলে সেইবিলাকৰ ব্যৱস্থা একেবাৰে নাই, এইবিলাক কোনো অনুসন্ধান হোৱা নাই। কিন্তু অকল স্কিম দিয়া যায় ইয়াৰ পৰা কৰে ভাল কথা, কিন্তু একচুৱেল ডিপাৰ্টমেণ্টে কি কাম কৰিছে, চৰকাৰৰ কি ইয়াতে নিৰ্দেশনা আছে, সঁচাকৈ এপ্লাই কৰিব লাগে নে নেলাগে, সেইকাৰণে এনেকুৱাবিলাক কথাবিলাক চলি আছে। আৰু ঠিক তেনেধৰণে চৰকাৰে আৰু এটা কথা, আজি চৰকাৰে যি আমাৰ ত্ৰিপাক্ষিক, মই অধ্যক্ষ মহোদয় আপুনি যি স্পীকাৰ্ছ ইনিচিয়েটিভত যি আমাৰ চাহ জনগোষ্ঠী আদিবাসী লোকৰ কাৰণে যি এটা ইনিচিয়েটিভ আনিছিলে, তাত মই কৈছিলোঁ যে এই যে ৱেজেছৰ কথা এইটো ত্ৰিপাক্ষিক নহৈ পেলাই ত্ৰিপাক্ষিক হ'ব লাগে, ইয়াত গভৰ্ণমেণ্টৰ ইনভলভমেণ্ট হ'ব লাগে। সেইকাৰণে গভৰ্ণমেণ্টৰ সঁচাকৈ দায়িত্ব আছে যে ইয়াতে ইনভলভ হৈ পেলাই আজি যদি প্লেণ্টাৰ্ছে বা কোম্পেনীয়ে দিব নাই বিচাৰে তথাপিও ইয়াত ইয়াতে গভৰ্ণমেণ্টে সোমাই পেলাই এই 350 টকাটো কৰিবই লাগে। অকল কি শ্ৰমিকৰ কাৰণে নহয়, চাহ শ্ৰমিকৰ কাৰণে নহয়, সকলো হাজিৰা কৰা লোকসকলৰ কাৰণে আজি 375 বুলিকে আমি বিভিন্ন আৰ্টিকেলত দেখি আছোঁ। সেইকাৰণে অল ইণ্ডিয়া লেভেলত যি আছে যেনেকেই নহওক অন হিউমেনিটেৰী গ্ৰাউণ্ড এইটো কনচিডাৰ কৰিবই লাগিব। সেইকাৰণে আজি যিধৰণে আমাৰ কথাবিলাক কোৱা হৈছে আৰু লগতে আমি দেখিছোঁ যে আজি বিভিন্ন কথাত আমি বহুত কথা গম পাইছোঁ যে আজি এই বিশুদ্ধ সুৰাপানৰ কাৰণে ক'ৰবাত লালিগুৰ আহিছে, ক'ৰবাত মিথানল বুলিকে স্পিৰিটবিলাক আহিছে, এইটো ৰ মেটেৰিয়েলছটো আমাৰ অসমতো উৎপাদন নহয়, এইটো বহিৰাজ্যৰ পৰা আহিছে। ইয়াত চৰকাৰে ইয়াতে ইয়াত এইটো মানে ব্লকেট কৰিব লাগে, ইয়াত আমাৰ অসমত যাতে এইবিলাক আহিব নালাগে, আৰু বহিৰাজ্যৰ পৰা এনেকুৱা আশা সৰবৰাহ কৰা এই কথাবিলাক কথা বতৰাবিলাক বন্ধ কৰিবলৈ ব্যৱস্থা কৰিব লাগে। আৰু মই লগতে অনুৰোধ জনাওঁ যে আজি ইমান 165 ওপৰত যি লোকসকল আছে আজি মৃত্যু হৈছে বা আৰু বহুত মৃত্যু হ'ব পাৰে বুলি তেনেকৈ আমাৰ বিভাগীয় লোকসকলে কৈছে, কিন্তু আৰু কিমান দিন এনেকৈ চাই থাকিম? আৰু সেইকাৰণে আজি
যিমানখিনি মানুহ আজি এই গোলাঘাট জিলাত বা যোৰহাট জিলাত আজি এই বিভাগ মানে আমাৰ আবকাৰী বিভাগতে হওক বা বিভিন্ন বিভাগতে যি জড়িত আছিলে তেওঁলোকে কাম নকৰা চিনচিয়াৰিটি নথকা সকলো লোকৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে আৰু যি যি কমিটি হৈছে এইবিলাক ৰোধ কৰা লোকসকলৰ কাৰণেও তেখেতসকলো মানে এৰেষ্ট কৰিব লাগে আৰু যদি একশ্যন নলয় এতিয়া এইটো প্ৰচেছটো কণ্টিনিউ হৈ থাকিব এইটোৰ আমি যিমান আলোচনা কৰোঁ নহয় সেইকাৰণে ভালকৈ যদি ইয়াত বহুত লোকে কথাবিলাক কৈছে কিন্তু অকল আমি কথা কৈ থাকিলে নহ'ব আমি সকলোৱে ইয়াৰ এটা চলিউশ্যন ওলাব লাগিব কাৰণ আজি আজি কান্দিম কালি আকৌ পাহৰি যাম আমাৰ মেমৰি বহুত কম সেইকাৰণে পাৰ্মানেণ্ট চলিউশ্যনৰ কাৰণে চিন্তা চৰ্চা কৰিব লাগিব আৰু যিটো এইটো মদৰ এটা চাহ বাগিচাসকলৰ অঞ্চলবিলাকত যেনেকৈ মদৰ এটা ব্যৱসায় চলি আছে এই ইয়াৰ যোগেৰে আমি দেখিছোঁ সকলোৱে মদ সেৱন কৰে অকল চাহ বাগিচাতে নহয় আমাৰ সমগ্ৰ ৰাজ্যতে কৰে যিসকল আছে সেইকাৰণে যিসকল এডিক্টেড আছে যিসকলে আজি সেৱন কৰি আছে তেখেতসকলৰ কাৰণে কালিলৈ নেখাওঁ বুলি আজি ভয়ৰ কোবত কৈছে যে আজি কালিৰ পৰা নেখাওঁ কিন্তু কালিৰ পৰা কেনেকৈ নেখাব সদায় তেওঁলোকে এইটো সেৱন কৰি আছে মদ নেখালে থাকিব নোৱাৰে সেইকাৰণে ৰিহেবিলিটেশ্যনৰ কাৰণে চৰকাৰৰ ফালৰ পৰা ধুনীয়াকৈ ব্যৱস্থা কৰিব লাগে আৰু সকলো ৰাইজক এটা সকলোৱে ইয়াত সহায় সহযোগিতা কৰিব লাগিব অকল এটা দুটা ডিপাৰ্টমেণ্টে নহয় সকলো আমাৰ জনগণকো আমাৰ সকলো ৰিপ্ৰেজেণ্টেটিভ সকলোকো ইয়াতে আমি চৰকাৰৰ লগত আমি সকলোৱে একেলগে কাম কৰিলেহে ইয়াৰ এটা কিবা সুবিধা পাম থেংক ইউ এতিয়া পূৰা দুটা বাজিছে